চোৱা ভিতালি, মই তোমাৰ লগত তৰ্ক কৰিব বিচৰা নাই। আৰু মই কি জানিলোঁ কি নাজানিলোঁ সেই বিষয়েও তোমাৰ লগত আলোচনা কৰিব বিচৰা নাই। এইবিলাক কথা পাতিলে মিছাতে তৰ্কাতৰ্কি হ'ব, গতিকে তুমি এই বিষয়ে ইয়াতে কথাটো সামৰা। অ, তাৰমানে এইটোহে তাইৰ আচল ৰূপ। এতিয়া মোৰ নিজৰে বেয়া লাগিছে অনন্যা, তাইৰ দৰে ছোৱালী এজনীৰ লগত তোক থাকিবলৈ দিয়াৰ বাবে। তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।